হে গাইজ, কেনে আছে আপোনালোক? আশা কৰোঁ সকলো ভালেই আছে। চ' আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন টপিক, নতুন আইডিয়া, যাৰ জৰিয়তে আপোনালোকে যিসকলে বহুত দিনৰ পৰা ভাবি আছে যে মই এটা ইউটিউব চেনেল বনাব বিচাৰোঁ, বাট আপোনালোকে কেমেৰাৰ আগত কথা ক'বলৈ লাজ কৰে, ভয় কৰে। চ' আপোনালোকে নিজৰ মোবাইলটোৰ পৰাই কেনেকৈ এটা ইউটিউব চেনেল খুলিব আৰু ইউটিউবৰ জগতখনত এটা নতুন পৰিচয় বনাব। আৰু যিসকল এনেকুৱা হাউচৱাইফ আছে বা যিসকল এনেকুৱা মানুহ আছে যিসকলে নিজৰ টেলেণ্টটোতো দেখাব বিচাৰে, বাট তেনেকুৱা এটা প্লেটফৰ্ম পোৱা নাই, কিন্তু আজি আপোনাৰ লগত থকা মোবাইলটোৰ পৰাই আপুনি এনেকৈ এটা নিজৰ পৰিচয় বনাব যিটো আপুনি কেতিয়াও ভবাই নাছিলে। চ' এই ভিডিঅ'টো শেষলৈকে চাই থাকক, য'ত আপোনালোকে দেখা পাব এনেকুৱা কিছুমান আইডিয়া, যেনেকুৱা কিছুমান টিপছ, যাৰ কাৰণে আপোনালোকে ইমান দিনৰ পৰা ভাবিও যিটো কৰিব পৰা নাই, আজি আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে বহুতখিনি কথা শিকিব পাৰিব। আৰু মোৰ চেনেলটোত সদায় এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' মই আনিবলৈ চেষ্টা কৰোঁ, যাৰ জৰিয়তে আপুনি নিজৰ সপোনবিলাক পূৰা কৰিব পাৰে আৰু এখন ধুনীয়া ছবি, মানে আপোনাৰ এখন নিজৰ পৰিচয় আপুনি গঢ় দিব পাৰে, যাৰ জৰিয়তে আপুনি বহুত টকা ইনকামো কৰিব পাৰে আৰু নিজৰ এটা পৰিচয় গঢ়িব পাৰে। চ' শেষলৈকে মোৰ ভিডিঅ'টো চাই থাকক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে মই এনেকুৱা ধৰণৰ ভিডিঅ'খিনি আপোনালোকলৈ সদায় লৈ আহিব পাৰোঁ। আৰু চেনেলটো লাইক কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইবটো কৰিবই, কমেণ্টটো কৰিব আপোনালোকে কেনেকুৱা ধৰণৰ কণ্টেণ্ট বিচাৰে, বা এই ভিডিঅ'টোৰ পৰা আপুনি অলপ হ'লেও ইনস্পায়াৰ হ'ব পাৰিছেনে, বা আপুনি এই ভিডিঅ'টোৰ জৰিয়তে কিমানখিনি কামটো কৰিবলৈ আগবাঢ়িব পাৰিছে, বা আপোনালোকক কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে সেইখিনিও মোক জনাব। ধন্যবাদ। এতিয়া ভিডিঅ'টোলৈ আগলৈ আমি যাবলৈ আগবাঢ়িছোঁ। যেনেকৈ আমি আজি এনেকুৱা এটা কৰিম য'ত ভিডিঅ' আমি বনাম, যাৰ জৰিয়তে আপুনি এটা ইউটিউব চেনেল খুলিব। ইউটিউব চেনেলটোত আপুনি মানে কেনেকুৱা ধৰণৰ কণ্টেণ্ট বনাব বিচাৰে, লাইক কিছুমান এনেকুৱা হয় যে আপুনি নিজৰ মুখখন দেখুৱাবলৈ লাজ কৰে বা কেমেৰাৰ আগত কথা ক'বলৈ লাজ কৰে। যিসকলে এনেকুৱা ভিডিঅ' বনালে তেওঁ ইউটিউব চেনেলটো চলাব পাৰিব। হাউচৱাইফবিলাকেও এনেকুৱা ধৰণৰ এই চেনেলটো চলাব পাৰিব, বিকজ তাতে বহুত ধৰণৰ ডিফিকাল্টিছ একো নাই, বহুত সহজ হয়। আৰু আপোনাৰ হাতত থকা এণ্ড্ৰইড মোবাইলটোৰেই আপুনি এটা চেনেলৰ বাবে কিছুমান ভিডিঅ' বনাব পাৰিব, বহুত কম খৰচত আৰু বহুত কম সময়ত। তাৰ কাৰণে ডাউনলোড কৰিব লাগিব এটা এপছ, এইটো প্লে ষ্ট'ৰ পোৱা যাব। ত' প্লে ষ্ট'ৰ পৰা এপছটো ডাউনলোড কৰি ল'ব লাগিব। টুইন ক্ৰাফ্ট এপটো ডাউনলোড কৰিব লাগিব। যিটো মই অলৰেডি ডাউনলোড কৰি থোৱা আছে। ত' এইটো আমি অ'পেন কৰিম আৰু অ'পেন কৰাৰ পাছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। তলত দেখিবলৈ পাইছে এই বহুতখিনি ভিডিঅ' আছে আৰু লগতে মানে তলত অপশ্যন আছে 5টা: হোম, নটিফিকেশ্যন, ক্ৰিয়েট ভিডিঅ', কম্পিটিশ্যন এণ্ড প্ৰফাইল। চ' আপোনালোকে মাজৰ যিটো ক্ৰিয়েট ভিডিঅ' অপশ্যন আছে সেই অপশ্যনটোত ক্লিক কৰিব লাগিব। এনেকৈ ধৰণে বহুতখিনি কেৰেক্টাৰ আছে। চ' আমি ধৰি লওক এই দুটাই কেৰেক্টাৰ ল'ম, এই দুটা কেৰেক্টাৰ ল'লোঁ, নেক্সট ক্লিক কৰিলোঁ। তাৰপিছত আপোনালোকে এই যে দুটা কেৰেক্টাৰ আমি লৈছোঁ, তো সিহঁতক আমি দুটা ছাইডে মুভ কৰিব পাৰোঁ, যেনেকৈ ইচ্ছা কৰোঁ তেনেকৈ মুভ কৰিব পাৰোঁ। এনেকৈ এই যে আপুনি দেখিছে এইটো কাৰ্চিনটো দেখিছে, কাৰ্চিনটোত ধৰি লৈ পিনে আপুনি যোন ছাইডে ইচ্ছা কৰে সেই ছাইডে মুভ কৰিব পাৰে। আপুনি যদি বিচাৰিছে বেকগ্ৰাউণ্ড চেঞ্জ কৰিব লাগে, তো তেনেহ'লে আপুনি এই ছাইডত লেফ্ট ছাইডত তলত ওলাই আছে চাওক 2 নম্বৰ, সেইটো বেকগ্ৰাউণ্ড অপশ্যনটোত ক্লিক কৰি আপুনি যিকোনো ইয়াৰ পৰা এটা বেকগ্ৰাউণ্ড আপুনি ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰে। তো ধৰি লওক আমি দুটা কেৰেক্টাৰ লৈছোঁ অলৰেডি, তো আমি এটা ডাউনলোড কৰি ল'ম। এই চোফাখন ডাউনলোড কৰি ল'লোঁ। নাই, এইটো ডাউনলোড নকৰোঁ, এইটো ফ্ৰী নহয়। চ' কিছুমানে আমি ধৰি লওক এই বিচৰ এইটো ডাউনলোড কৰিলোঁ। বেকগ্ৰাউণ্ড ডাউনলোড হৈ গ'ল। তো বেকগ্ৰাউণ্ডটো আপোনালোকে জুম ইন জুম আউটো কৰিব পাৰিব, আপোনাৰ দুটা ফিংগাৰৰ লগত এনেকৈ জুম আউট জুম ইন কৰিব পাৰে। তো তাৰপাছত আমি কৰিম কি, চাই থাকক। এই কেৰেক্টাৰ দুটা আমি দুফালে দুটা মিলাই ল'লোঁ। ধৰি লওক ইয়াক আমি এইখিনিত লৈ যাম। তো সেই হিচাপে আপোনালোকে কেৰেক্টাৰটো ডাঙৰ সৰু কৰিব পাৰিব। আৰু ইহঁতক ধৰক আমি দুটা দুফালে চাই আছে মুখামুখিকৈ, আৰু ধৰি লওক আপুনি দুজনৰ মাজত কথা বতৰা পাতিব বিচাৰিছে, লাইক ছোৱালীজনীৰ নাম ধৰি ল'লোঁ ৰশ্মি আৰু ল'ৰাটোৰ নাম হ'ল মনোজ। চ' মনোজে ৰশ্মিক ক'ব, কি কৰি আছ ৰশ্মি,
এনেকৈ ধৰণে আপুনি যদি ক'ব বিচাৰিছে বা যিকোনো কথা আপুনি এটা কাহিনী বা এটা গান যিকোনো ক'ব পাৰে। তো সেইটো কাৰণে তাত দেখিব পাইছে ল'ৰাটোৰ মুখখনৰ ওচৰতে যিটো আপোনাৰ মাইকৰ অপশ্যন আছে তাত ক্লিক কৰাৰ লগে লগে তাৰ আপুনি যি কোৱাব বিচাৰিছে কেৰেক্টাৰটোৰ পৰা তো সেইটো আপুনি ৰেকৰ্ড কৰি দিব পাৰিব। তো তাৰ মুখৰ যিবিলাক ৰিয়েকশ্যন হয় সেইবিলাকো আপুনি চেঞ্জ কৰিব পাৰে তাৰ ফেচটোত ক্লিক কৰাৰ লগে লগে। এইখিনি তো চাওক একদম ফেচটোত ক্লিক কৰাৰ লগে লগে তাৰ বহুতখিনি এক্সপ্ৰেশ্যন আহি গৈছে। তো সেইখিনি আপুনি চাব পাৰে। তাৰপিছতে চাওক এডজাষ্ট আছে তাৰ ৰ'টেশ্যনখিনি। তাৰ পাছত আপোনাৰ ভইচ ছেটিং আছে। তো ভইচ ছেটিং চাওক তলত এইকেইটা দেখিব পোৱা গৈছে টেম্পো আৰু আপোনাৰ পিচ। তো সেইটোত আপুনি নিজৰ ভইচটো আপুনি কাৰ্টুন টাইপ কৰিব বিচাৰে নে আপোনাৰ অলপ মানুহৰ যিখিনি কথা বতৰা হয় তেনেকুৱা ধৰণে কৰিব বিচাৰে সেইখিনি আপুনি কৰিব বিচাৰে। তো এইটো আমি অলপ কাৰ্টুন টাইপৰ কৰি ল'ম। তাৰপিছত আমি ৰেকৰ্ডিং কৰিম এতিয়া। তো ৰেকৰ্ডিংটো কৰাৰ কাৰণে এই ল'ৰাজনৰ মুখৰ ওচৰত যিটো মাইকৰ চিম্বল আছে চ' তাতে ক্লিক কৰিব লাগিব। তাতে ক্লিক কৰাৰ লগে লগে যিকোনো কথা আপোনালোকে কথা বতৰা পাতিব পাৰিব। যাই আমি ষ্টাৰ্ট কৰিম। ৰশ্মি, ক'ত যোৱা তুমি? তাৰ পাছত ছেকেণ্ড যোনটো কেৰেক্টাৰ আছে ৰশ্মি, তো ৰশ্মিয়ে কথাখিনি ক'ব সেইটো আপুনি এটা বেলেগ ফ্ৰেমত। তো সেইটো কাৰণে আপোনাৰ তলত যোনটো ৰাইট ছাইডে তলৰ ফালে নেক্সট ফ্ৰেম বোলা অপশ্যনটো আহি আছে তো তাতে ক্লিক কৰি লওক আৰু ছেকেণ্ড কেৰেক্টাৰটোৰ যি ক'বলগীয়া আছে সেইখিনি আপুনি ৰেকৰ্ড কৰি লওক। আপুনি এই যে মাইকৰ বটনটো আছে ৰশ্মিৰ ফেচটোৰ ওচৰতে চ' ৰশ্মি ক'ব, নাই মই এনেই ওলাই আহিছোঁ অলপ গধূলিৰ সময়ত ফুৰিবৰ কাৰণে। তাৰপাছত আকৌ ধৰক এইটো কেৰেক্টাৰে মনোজে কিবা ক'ব চ' নেক্সট ফ্ৰেম যিটো অপশ্যন আছে তাতে এবাৰ দবাই লওক আৰু সিহঁতৰ মুভমেণ্টটো অলপ চেঞ্জ কৰিব পাৰে। ৰশ্মি, তুমি আজি স্কুল গৈছিলানে? তাৰপিছত নেক্সট ফ্ৰেম কৰিম। তাৰপিছত কৰিম যে ৰশ্মিয়ে কিবা এটা ক'ব ধৰক স্কুল গৈছিল নাই যোৱা সেইখিনি আকৌ ৰেকৰ্ড কৰিম। নাই মনোজ, মই আজি স্কুললৈ যোৱা নাই। তো এনেকৈ ভিডিঅ'খিনি আপুনি ৰেকৰ্ড কৰি ল'ব পাৰে। ৰেকৰ্ড বহুতখিনি হৈ গৈছে। তাক আপুনি তলত যোনটো লেফ্ট ছাইডে প্লে' বাটন আছে প্লে' বাটনত ক্লিক কৰি চাব পাৰিব। নাই মই এনেই ওলাই আহিছোঁ অলপ গধূলিৰ সময়ত ফুৰিবৰ কাৰণে। ৰশ্মি, তুমি আজি স্কুল গৈছিলানে? নাই মনোজ, মই আজি স্কুললৈ যোৱা নাই। তো এনেধৰণে বস্তুখিনি ৰেকৰ্ড হৈ যাব। তো এই ভিডিঅ'টোক আপোনালোকে এক্সপৰ্ট বাটন যোনটো ৰাইট ছাইডৰ ওপৰ ফালে কৰ্নাৰত এক্সপৰ্টত ক্লিক কৰি এইটো আপুনি ছেভ কৰি ল'ব পাৰিব। মুভিখনৰ প্ৰথমতে নামটো মাই মুভি 3 বুলি আছে। তো সেইটো আপুনি যিকোনো নাম দি XYZ যিকোনো নাম আপুনি যি মন যায় তাকে ৰাখি ল'ব পাৰে। তো সেই হিচাপে ৰাখি ডান দবাব। তাৰপিছত এক্সপৰ্ট বাটন ক্লিক কৰিব। এনেধৰণে ছেভ হৈ যাব ভিডিঅ'টো। এনেকৈ ছেভ হৈ যাব। ছেভ টু গেলাৰী, ছেভ হৈ গ'ল। চ' এনেকুৱা ধৰণৰ বহুত অলৰেডি চেনেল আছে ইউটিউবত, আপুনি চাৰ্চ কৰিলে পাব আৰু সেইবিলাক চাবও পাৰে আপুনি। লগতে আপুনি এনেকুৱা ধৰণৰ কিছুমান গান, কবিতা, তাৰপিছত কিছুমান ভাল ভাল কমেডি, ফানী কিছুমান মানে ভিডিঅ' কণ্টেণ্ট আপুনি বনাই ইউটিউব চেনেলত আপলোড দিব পাৰে আৰু তাৰ পৰা আপুনি ধুনীয়াকৈ এটা চেনেল গ্ৰ' কৰিব পাৰিব। তাৰ পৰা আপুনি টকাও ইনকাম কৰিব পাৰিব। আশা কৰিলোঁ ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিল। চ' এনেকুৱা ধৰণৰ
ইন ফিউচাৰ মোৰ পৰা ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব মই আপোনালোকৰ কাৰণে প্ৰায়ে এনেকুৱা ধৰণৰ ভিডিঅ' আনি থাকিম আৰু ইউটিউবৰ লগত জড়িত কেনেকুৱা ধৰণৰ কিছুমান বস্তুৱে যাতে আপোনালোকৰ চেনেলটো ডেভেলপ কৰিব পাৰি ইউটিউবত কেনেকৈ ধৰণে পইচা ইনকাম কৰা যায় সকলোখিনি জানিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ